ধুমুহাত বিধ্বস্ত সকলৰ বাবে ডাঙৰ খবৰ। ধুমুহাত যিসকলৰ ঘৰ ভাঙিছে তেওঁলোকক চৰকাৰে প্ৰদান কৰিব 1,20,000। বজ্ৰপাত বা ধুমুহাত নিহতসকলৰ পৰিয়ালেও লাভ কৰিব 4,00,000 টকা পৰ্যন্ত ক্ষতিপূৰণ। মন্ত্ৰী যোগেন মোহনৰ ঘোষণা, ৰাজ্যৰ প্ৰতিজন জনতাৰ কাষত আছে বৰ্তমানৰ চৰকাৰ। শেহতীয়াভাৱে ৰাজ্যত বতৰে লৈছে ভয়ংকৰ ৰূপ। নিত ধুমুহা আৰু শিলাবৃষ্টিয়ে ইখনৰ পিছত সিখন ঘৰ টচ টচ কৰিছে। চকুৰ সন্মুখতে বহুতৰ সপোনৰ ঘৰখন এনেদৰে ভাঙি চূৰ্ণ বিচূৰ্ণ হৈছে। সকলোকে ইনাই বিনাই কান্দিছে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক অনুৰোধ কৰিছে, অন্ততঃ বাৰিষাৰ দিনকেইটা থাকিবৰ বাবে কিবা এটা ব্যৱস্থা কৰি দিয়ক। আৰু সেই সময়তে হিমন্ত চৰকাৰৰ ডাঙৰ ঘোষণা, প্ৰতিগৰাকী ক্ষতিগ্ৰস্তক দিয়া হ'ব ক্ষতিপূৰণ। ধুমুহা বৰষুণৰ সময়ত যিসকল লোক আহত হৈছে তেওঁলোককো প্ৰদান কৰা হ'ব 2,00,000 টকাৰ অৰ্থ সাহায্য। 42টা NDRF আৰু SDRF দলক সাজু হৈ থকাৰো নিৰ্দেশ প্ৰদান কৰিছে মন্ত্ৰী যোগেন মোহনে। উল্লেখযোগ্য যে বুধবাৰে অহা ধুমুহাত চিলাপথাৰৰ এজন 35 বছৰীয়া যুৱকৰ মৃত্যু হয়। অজিত বৈদ্যৰ মৃত্যুৰ পিছতে এতিয়া শংকিত হৈ পৰিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সাধাৰণ জনতা, কাৰণ নিত বতৰে লৈছে সংহাৰী ৰূপ। নিউজ ডেস্ক রিপোর্ট, টাইম 8।